Hi everyone, মই মধুশ্ৰী আৰু মোৰ আন এটা লং ব্লগলে আপোনালোকক স্বাগতম জনাইছো। সো বহুত দিনৰ পৰা ভাবি আছো যে এটা লং ব্লগ আপলোড কৰিম, বাট সময়ৰ অভাৱত কৰিব পৰা নাছিলো। সো আজি যেহেতু সৰস্বতী পূজা আৰু আজি আমাৰ কলেজত সৰস্বতী পূজা সেলিব্ৰেশন আছে আৰু লগতে আজি কলেজত প্ৰাইজ ডিস্ট্ৰিবিউশন সেৰেমনিও আছে। তাকে ভাবিলো আজি এটা ব্লগ বনাম বুলি। আৰু মোৰ দিনটো কেনেকুৱা গ'ল, মই সৰস্বতী পূজাত কি কৰিলো, কলেজত কেনেকৈ স্পেণ্ড কৰিলো, সেইখিনি আপোনালোকক দেখাম। এতিয়া বাজিছে 9:30 হ'ল আৰু 9:26। সো এতিয়া মই গা পা ধুম আগত। তাৰপিছত অলৰেডি মই কাপোৰ ডিচাইড কৰিলোঁ, মই শাৰী পিন্ধিম। বহুত চিম্পল শাৰী এযোৰ আছে, সেইযোৰকে পিন্ধিম। মই আগতে পিন্ধা নাছিলোঁ, সেইটো মই এইবাৰ দুৰ্গা পূজাত কিনিছিলোঁ, মানে লাষ্ট টাইম দুৰ্গা পূজাত কিনিছিলোঁ, বাট পিন্ধা হোৱা নাছিলে। সো সেই শাৰীটোকে পিন্ধিম আৰু আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। মই ফাৰ্ষ্টত গা পা ধুই ফ্ৰেছ হৈ লওঁ। এইযোৰ মোৰ ফাইনেল শাৰী, মই এইযোৰ পিন্ধিম। মই কৈছিলোঁ এটা লাইট লেভেণ্ডাৰ কালাৰ পিন্ধিম। যিহেতু সৰস্বতী পূজা, মই অলপ লাইট মেকআপ বা লাইট শাৰী পিন্ধিবই ট্ৰাই কৰিছোঁ। ঘৰৰ পৰা ওলাই কলেজ পাওঁতে 11টামান বাজি গ'ল। আৰু আজি যেতিয়া গাড়ীত আহি আছিলোঁ, স্কুল কলেজৰ সন্মুখত এনেকৈ ল'ৰা ছোৱালীবিলাকক ধুনীয়া ধুনীয়া চাদৰ মেখেলা, শাৰী, কুৰ্তা পায়জামা পিন্ধি ৰখি থকা দেখিছোঁ। মোৰ স্কুল ডেইজৰ কথা মনত পৰি গৈছে। ছাত্ৰীসকল সৰস্বতী মাৰ আগত চাকি ধূপ জ্বলাইছে, সেৱা আগবঢ়াইছে আৰু এইফালে প্ৰাইজ ডিষ্ট্ৰিবিউশ্যন চেৰেমনিৰ কাৰণে প্ৰস্তুতি চলি আছে। পুৰস্কাৰ পাবলৈ সক্ষম হোৱা ছাত্ৰীসকল যদি উপস্থিত আছে, আমি তেওঁলোকক নামসমূহ কোৱাৰ লগে লগেই আগবাঢ়ি আহিবলৈ অনুৰোধ কৰিছোঁ। প্ৰাইজ ডিষ্ট্ৰিবিউশ্যন চেৰেমনি চলি আছে। মিনৱাইল মই ভাবিলোঁ অলপ কেম্পাছৰ কেইটামান ভিডিঅ' ক্লিপছ লৈ লওঁ। এইফালে চলি আছে আজি খানাৰ পৰ্ব। ইয়াতে পুৰি, চব্জি এইবিলাক বনি আছে আৰু ষ্টুডেণ্টছখিনিক দেখিছোঁ ইমান ফটোজ ভিডিঅ'জ লৈছে। চ' আমি টিচাৰ্ছখিনি, মানে আমাৰ কলিগছখিনিও ভাবিলে যে আমিও কেইটামান ভিডিঅ'জ ফটোজ ক্লিক কৰি লওঁ। আৰু তাৰ পৰা এতিয়া প্ৰসাদৰ পাল। চ' আমি বহি গৈছিলোঁ প্ৰসাদ, এনেকৈ পুৰি চব্জি খাবলৈ আৰু লাষ্টত কেইটামান ফটোজ ল'লোঁ ষ্টুডেণ্টছৰ লগত। আজিৰ ব্লগটো ইমানেই। আকৌ লগ পাম আন এটা ব্লগত। বাকী ভাল লাগিলে চেনেলটো লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব।